জনি লিভাৰৰ পাছত এবাৰ মিনাৰেল ৱাটাৰ মন্ত্ৰী পীযুষ হাজৰিকাই নেৰিছে ভূপেন বৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ পিছত এবাৰ বাৰুকৈ লাগিছে মন্ত্ৰী পীযুষ হাজৰিকা দেওবাৰে মাজুলীত ভূপেন বৰাক জনি লিভাৰৰে তুলনা কৰি সমালোচনাৰে থকা সৰকা কৰিছিল মন্ত্ৰী পীযুষ হাজৰিকাই ইয়াৰ পাছতে সোমবাৰে পুনৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীক আক্ৰমণৰ লক্ষ্য কৰি লৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট মন্ত্ৰীগৰাকীয়ে অসম গৃহ নিৰ্মাণ পৰিষদৰ এটা চৰকাৰী ফ্লেটৰ প্ৰসংগতানি ভূপেন বৰাক তীব্ৰ আক্ৰমণ কৰে মন্ত্ৰী পীযুষ হাজৰিকাই শুনক কি কৈ মন্ত্ৰী পীযুষে মৌচুমী বৰগোহাঁই বৰা ডাঙৰীয়ানীৰ ৱাইফ অফ ভূপেন বৰা এইটো অৰ্ডাৰ কপি হাউচিং বৰ্ডৰ অৰ্ডাৰ কপি ডেৰমাহ আগত মৌচুমী বৰগোহাঁই বৰা ডাঙৰীয়ানীয়ে হাউচিঙৰ কমিশ্যনাৰক লেটাৰ দি চাৰেণ্ডাৰ কৰিছে কিন্তু চাবি পাত দিয়া নাই তাতকৈ ডাঙৰ কাম এটা কৰিছে এগৰাকী শইকীয়া বুলি মানুহক ঘৰটো দিব লাগে বুলি তেখেতে অৰ্ডাৰ কৰিছে লিখি দিছে এতিয়া চিন্তা কৰি চাওক ভূপেন বৰা ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'লেতোতো অৰ্ডাৰে হ'ল হয় এইটো হয় 2006 চনতেই ভূপেন বৰাৰ পত্নীয়ে লৈছিল অসম গৃহ নিৰ্মাণ পৰিষদৰ এটা ফ্লেট নীলাচল হাউচিং ছচাইটিত আছে ফ্লেটটো 15 বছৰৰ অন্তত এই গৃহটো ৰবীন শইকীয়া নামৰ এজন আত্মীয়ক দিবলৈ নিৰ্দেশ বৰাৰ পত্নীৰ চৰকাৰী ফ্লেট পত্নীৰ প্ৰসংগত আনি ভূপেন বৰাক কিয় সমালোচনা কৰিলে তাৰো ব্যাখ্যা দাঙি ধৰিলে পীযুষ হাজৰিকাই ভূপেন বৰাই নিজকে মিনাৰেল ৱাটাৰ বুলি ভাবে কাৰণেই ক'বলৈ বাধ্য হৈছো বুলি কয় পীযুষ হাজৰিকাই ভূপেন বৰা ডাঙৰীয়াটো নিজকে মিনাৰেল ৱাটাৰ বুলি ভাবে তেওঁটো একেবাৰে টেণ্ট কৰি আৰু নীতি নিয়মত থকা মানুহ পৃথিৱীত নাই তেখেতকৈ ভাল মানুহ পৃথিৱীত নাই তেখেতটো মিনাৰেল ৱাটাৰ গতিকে মিনাৰেল ৱাটাৰৰ পত্নী মই তেখেতক আচলতে টানিব নালাগিছিলে মই এগৰাকী মহিলাক টানিব নালাগিছিল কিন্তু ভূপেন বৰা ডাঙৰীয়াৰ পত্নী গতিকে মই ক'ব বাধ্য হৈছোঁ 15 বছৰ এটা ঘৰ তেখেতলোকে কেনেকৈ ৰাখিলে 2 নম্বৰী উপায়েৰে হস্তগত কৰি ৰাখিলে অৱশ্যে এই ক্ষেত্ৰত বিভাগক বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈকো আহ্বান জনায় মন্ত্ৰী পীযুষ হাজৰিকাই মন্ত্ৰী পীযুষ হাজৰিকাৰ সমালোচনাৰ সমান্তৰালকৈ সোমবাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাও সৰভোধে বিজেপি দল চৰকাৰৰ বিৰুদ্ধে বৰাৰ অভিযোগ সমস্যাৰ সমাধানৰ প্ৰতি কাণসাৰ নাই চৰকাৰৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়টোৰ পৰা হিন্দু মুছলমানৰ ৰাজনৈতিক বিশ্লেষণ কৰি থাকিব লাগে নে অসমৰ এতিয়া ৰেলৱে মাটি এতিয়া ফুটবল খেলৰ ফিল্ড বিচাৰি পেলাই গুৱাহাটীৰ ছাত্ৰ ছাত্ৰীয়ে ৰাস্তাত নামিছে 22 জন ভটিয়াইও সমৰ্থন দিছে আকৌ গুৱাহাটীৰ ৰেলৱে ষ্টেচনৰ খালী মাটি মাৰোৱাৰীক বনিয়াক বেপাৰীক চমজাই দিছে এই কথাবিলাকত কিয় চৰকাৰখনে মাত নেমাতে অকল খালী হিন্দু মুছলমান এইটো কথাৰ কাৰণে চৰকাৰে থাকে নেকি মাজুলীৰ উপ নিৰ্বাচন পৌৰ নিৰ্বাচনৰ প্ৰাক্ষণত এনেদৰেই শাসক বিৰোধীৰ বাক্যমানত সৰব হৈ উঠিছে দিছপুৰৰ ৰাজনীতি ভিডিঅ' জাৰ্নেলিষ্ট ৰাজু ৰাজখোৱা আৰু ৰাজু বৰাৰ সৈতে পল্লৱী বৰা আৰু জুনজ্যোতি দত্ত বৰাৰ ৰিপৰ্ট প্ৰাগ নিউজ